মই শ্রী সাই শিক্ষা নিকেতনৰ টিচাৰ হ' আমাৰ স্কুলখনৰ নাম শ্রী সাই শিক্ষা নিকেতন আজি লাচিত দিবক উপলক্ষে আমি চৰকাৰৰ পৰা আহ্বান পাইছো আজি বুলি নহয় আমি বহুত দিন আগৰ পৰা কৰি আছো এছে ৰাইটিং কৰিছো তাৰ পিছত ফ্লি ট্ৰিপমেণ্ট এইবিলাক কৰিছো আজিও আমি কিছুমান প্ৰগ্ৰাম ৰাখিছো আজি বুলি নহয় মই প্ৰত্যেক বছৰে কৰোঁ এইবাৰ অকণমান ডাঙৰকে কৰিছো বৰফুকনৰ তেখেতৰ মই কিদাৰটো ল'বলৈ দিছে ছাৰে তো সেইটো লৈ মই বহুত অনুভৱ কৰিছোঁ তেওঁৰ নিচিনা এজন বীৰৰ বীৰটো হ'ব নোৱাৰোৱেই দিয়কচোন কিন্তু বীৰ হ'ব মানে ৰোলটো লৈ মই বহুত গৌৰৱ অনুভৱ কৰিছোঁ তেখেতৰ যিটো আমাৰ তেখেতৰ যিটো আমাৰ দেশৰ কাৰণে আমাৰ অসমখনৰ কাৰণে যিখিনি কৰিছে তেখেত নহ'লে আজি আমাৰ অসমখনো জীয়াই নাথাকিল হয় কিজানি সেইখিনিয়ে কৈছোঁ আৰু মই